সরকারি চাকরিক লৈ আজি বাজেটত বৃহৎ ঘোষণা কৰা হৈছে। আপোনাৰ ঘৰত যদি সরকারি চাকৰি নাই তেতিয়া আপুনি পৰীক্ষাত অতিৰিক্ত নম্বৰ লাভ কৰিব। এতিয়াৰে পৰা এই নম্বৰ লাভ কৰিব আৰু চলিত বৰ্ষতে বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। এই মুহূৰ্তত ফুল প্লেট মাধ্যমত ডাঙৰ খবৰটো জনাৰ চেষ্টা কৰিছো। সরকারি চাকৰিক লৈ বৃহৎ ঘোষণা কৰিছে বাজেটত। এটা ডাঙৰ খবৰ, ৰাজ্যবাসীৰ বাবে ঘৰত চাকৰি নাথাকিলে লাভ কৰিব অতিৰিক্ত নম্বৰ। 5% নম্বৰ অতিৰিক্ত দিব প্ৰতিগৰাকী প্ৰাৰ্থীক। তৃতীয় চতুৰ্থ বৰ্গৰ নিয়োগ পৰীক্ষাত প্ৰযোজ্য হ'ব এই নম্বৰ। চলিত বৰ্ষতে নতুন বিধেয়ক উত্থাপন কৰিব ৰাজ্য চৰকাৰে। প্ৰাৰ্থীগৰাকীয়ে পোৱা নম্বৰতকৈ অতিৰিক্ত সংযোগ হ'ব 5% নম্বৰ আৰু 30,000 নতুন চাকৰি শীঘ্ৰে মুকলি কৰাৰ ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। ডাঙৰ খবৰটো মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছো। চৰকাৰী চাকৰিক লৈ বৃহৎ ঘোষণা কৰা হৈছে বাজেটত। ঘৰত চৰকাৰী চাকৰি নাথাকিলে লাভ কৰিব অতিৰিক্ত নম্বৰ। 5%কৈ অতিৰিক্ত নম্বৰ দিব প্ৰতিগৰাকী প্ৰাৰ্থীক। তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাত থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেড পৰীক্ষাত এই প্ৰযোজ্য হ'ব নিয়মটো আৰু চলিত বৰ্ষতে নতুন বিধেয়ক আনি এই নিয়ম প্ৰযোজ্য হ'ব। 30,000 নতুন চাকৰি শীঘ্ৰে মুকলি কৰাৰ ঘোষণা কৰিছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা। ৰাজ্য চৰকাৰৰ তৰফৰ পৰা ঘোষণা কৰা এই নতুন পৰীক্ষাত যদি আপোনাৰ ঘৰত চাকৰি নাই তেন্তে আপুনি লাভ কৰিব অতিৰিক্ত 5% নম্বৰ। ডাঙৰ খবৰে মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছো। তৃতীয় চতুৰ্থ বৰ্গৰ নিয়োগ পৰীক্ষাত প্ৰযোজ্য হ'ব এই নম্বৰ। আপুনি যদি থাৰ্ড গ্ৰেড পৰীক্ষা দিবলৈ ওলাইছে আপোনাৰ বাবে এটা ভাল খবৰ মুহূৰ্তত। আপোনাৰ ঘৰত যদি চৰকাৰী চাকৰি নাই তেন্তে আপুনি 5% নম্বৰ অতিৰিক্ত লাভ কৰিব। বেছিকৈ 5% নম্বৰ আপোনাক দিয়া হ'ব। আৰু সমগ্ৰ বিষয় সন্দৰ্ভত বাজেটত অজন্তা নেওগে আজিৰ দিনটোত মন্তব্য কৰিছিল। কি কৈছিল বিত্তমন্ত্ৰীগৰাকীয়ে এই মুহূৰ্তত শুনাৰ চেষ্টা কৰিম। সকলো পদৰ নিয়োগ প্ৰক্ৰিয়াত এই নিযুক্তি প্ৰক্ৰিয়াৰ জৰিয়তে সৰ্বাধিক সংখ্যক পৰিয়ালক সামৰি লৈ আমি সামাজিক সমতা সম্ভৱ কৰিব বিচাৰিছো। চৰকাৰী নিযুক্তিত সামাজিক সমতা অধ্যক্ষ মহোদয়, আমি প্ৰায় লক্ষ্য কৰোঁ যে এটা পৰিয়ালত কেইবাজনো চৰকাৰী চাকৰিয়াল থকাৰ বিপৰীতে কিছুমান পৰিয়ালত এজনো চৰকাৰী চাকৰিয়াল নাই। যিমান সম্ভৱ অধিক পৰিয়ালত চৰকাৰী চাকৰিৰ উপস্থিতি নিশ্চিত কৰাৰ জৰিয়তে চৰকাৰী নিযুক্তিত সামাজিক সমতাৰ বাতাবৰণ সৃষ্টি কৰা হ'ব। আৰু এনে দৃষ্টিকোণ আগত ৰাখি মই ঘোষণা কৰিবলৈ পাই আনন্দিত হৈছোঁ যে এই নিযুক্তি প্ৰক্ৰিয়া অব্যাহত ৰখাৰ সময়ত আমাৰ চৰকাৰে সামাজিক সমতা প্ৰতিষ্ঠাৰ ওপৰত গুৰুত্ব আৰোপ কৰিব। আৰু সেয়েহে আমি যিসমূহ পৰিয়ালত চৰকাৰী বা ৰাজহুৱা খণ্ডত এজনো চাকৰিয়াল নাই তেওঁলোকক সুবিধা দিয়াৰ অৰ্থে সিদ্ধান্ত লৈছোঁ যে তেনে প্ৰাৰ্থীয়ে মুঠ প্ৰাপ্ত নম্বৰৰ সৈতে 5% অতিৰিক্ত নম্বৰ লাভ কৰিব। তৃতীয় আৰু চতুৰ্থ বৰ্গৰ সকলো পদৰ নিয়োগ প্ৰক্ৰিয়াত প্ৰাৰ্থী বাছনিৰ গুণগত মানৰ সৈতে আপোচ নকৰাকৈ এই ব্যৱস্থা কাৰ্যকৰী হ'ব। এই উদ্দেশ্যে আমি চলিত বছৰতে এখন নতুন বিধেয়ক উত্থাপন কৰিম। এই নিযুক্তি প্ৰক্ৰিয়াৰ জৰিয়তে সৰ্বাধিক সংখ্যক পৰিয়ালক সামৰি লৈ আমি সামাজিক সমতা সম্ভৱ কৰিব বিচাৰিছো। চৰকাৰী নিযুক্তিত সামাজিক সমতা অধ্যক্ষ মহোদয়, আমি প্ৰায় লক্ষ্য কৰোঁ যে এটা পৰিয়ালত কেইবাজনো চৰকাৰী চাকৰিয়াল থকাৰ বিপৰীতে কিছুমান পৰিয়ালত এজনো চৰকাৰী চাকৰিয়াল নাই। যিমান সম্ভৱ অধিক পৰিয়ালত চৰকাৰী চাকৰিৰ উপস্থিতি নিশ্চিত কৰাৰ জৰিয়তে চৰকাৰী নিযুক্তিত সামাজিক সমতাৰ বাতাবৰণ সৃষ্টি কৰা হ'ব। আৰু এনে দৃষ্টিকোণ আগত ৰাখি মই ঘোষণা কৰিবলৈ পাই আনন্দিত হৈছোঁ যে এই নিযুক্তি প্ৰক্ৰিয়া অব্যাহত ৰখাৰ সময়ত আমাৰ চৰকাৰে সামাজিক সমতা প্ৰতিষ্ঠাৰ ওপৰত গুৰুত্ব আৰোপ কৰিব। আৰু সেয়েহে আমি যিসমূহ পৰিয়ালত চৰকাৰী বা ৰাজহুৱা খণ্ডত এজনো চাকৰিয়াল নাই তেওঁলোকক সুবিধা দিয়াৰ অৰ্থে সিদ্ধান্ত লৈছোঁ যে তেনে প্ৰাৰ্থীয়ে মুঠ প্ৰাপ্ত নম্বৰৰ সৈতে 5% অতিৰিক্ত নম্বৰ লাভ কৰিব। তৃতীয় আৰু চতুৰ্থ বৰ্গৰ সকলো পদৰ নিয়োগ প্ৰক্ৰিয়াত প্ৰাৰ্থী বাছনিৰ গুণগত মানৰ সৈতে আপোচ নকৰাকৈ এই ব্যৱস্থা কাৰ্যকৰী হ'ব। এই উদ্দেশ্যে আমি চলিত বছৰতে এখন নতুন বিধেয়ক উত্থাপন কৰিম। এই নিযুক্তি প্ৰক্ৰিয়াৰ জৰিয়তে সৰ্বাধিক সংখ্যক পৰিয়ালক সামৰি লৈ আমি বিত্তমন্ত্ৰীগৰাকীয়ে আজিৰ দিনটোত বাজেটত এই গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। এতিয়াৰে পৰা আপোনাৰ ঘৰত যদি চৰকাৰী চাকৰি নাই তেন্তে অতিৰিক্ত 5% নম্বৰ লাভ কৰিব। থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেড এক্সামত, থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেড নিযুক্তি পৰীক্ষাত এই অতিৰিক্ত 5% নম্বৰ আপোনাক দিয়া হ'ব যদি আপোনাৰ ঘৰত চাকৰি নাই। যদি আপোনাৰ ঘৰত চৰকাৰী চাকৰি নাই আপোনাৰ বাবে এটা ভাল খবৰ আনিছে 2024-25 বৰ্ষৰ বাজেটে। আৰু চৰকাৰী চাকৰিক লৈ আজিৰ দিনটো বৃহৎ ঘোষণা কৰিছে বিত্তমন্ত্ৰী অজন্তা নেওগে। ঘৰত চাকৰি নাথাকিলে এতিয়াৰ পৰা লাভ কৰিব অতিৰিক্ত 5% নম্বৰ।
5% নম্বৰ অতিৰিক্তকৈ দিয়া হ'ব প্ৰতিগৰাকী প্ৰাৰ্থীক। ডাঙৰ খবৰটো পুনৰবাৰ ফুল প্লেট মাধ্যমত জনাৰ চেষ্টা কৰিম। ডাঙৰ খবৰ, বিগ ব্ৰেকিং নিউজ। চৰকাৰী চাকৰিক লৈ বৃহৎ ঘোষণা কৰা হৈছে। বাজেটত 2024-25 বৰ্ষৰ বাজেটত বৃহৎ ঘোষণা কৰা হৈছে। ঘৰত চৰকাৰী চাকৰি নাথাকিলে লাভ কৰিব অতিৰিক্ত নম্বৰ। 5%কৈ অতিৰিক্ত নম্বৰ দিব প্ৰতিগৰাকী প্ৰাৰ্থীক। তৃতীয় চতুৰ্থ বৰ্গৰ নিয়োগ পৰীক্ষাত প্ৰযোজ্য হ'ব এই নম্বৰ। চলিত বৰ্ষতে নতুন বিধেয়ক উত্থাপন কৰিব অসম চৰকাৰে। আৰু প্ৰাৰ্থীগৰাকীয়ে পোৱা নম্বৰতকৈ অতিৰিক্ত সংযোগ কৰা হ'ব এই নম্বৰ। 30,000 নতুন চাকৰি শীঘ্ৰে মুকলি কৰাৰ ঘোষণা কৰা হৈছে। আৰু এই চাকৰিত এই বৃহৎ সংখ্যক নম্বৰ আপুনি লাভ কৰিব। ঘৰত যদি চৰকাৰী চাকৰি নাই আপোনাৰ, তেতিয়া আপোনাৰ বাবে সুখবৰ, ডাঙৰ খবৰ আনিছে বাজেটত। কি কৈছিল সমগ্ৰ বিষয় সন্দৰ্ভত অজন্তা নেওগে বিত্তমন্ত্ৰীগৰাকীয়ে আজিৰ দিনটোত কি মন্তব্য কৰিছিল, পুনৰবাৰ শুনোৱাৰ চেষ্টা কৰিম। পৰিয়ালত চৰকাৰী চাকৰিৰ উপস্থিতি এই নিযুক্তি প্ৰক্ৰিয়াৰ জৰিয়তে সৰ্বাধিক সংখ্যক পৰিয়ালক সামৰি লৈ আমি সামাজিক সমতা সম্ভৱ কৰিব বিচাৰিছোঁ। চৰকাৰী নিযুক্তিত সামাজিক সমতা, অধ্যক্ষ মহোদয়, আমি প্ৰায়ে লক্ষ্য কৰোঁ যে এটা পৰিয়ালত কেইবাজনো চৰকাৰী চাকৰিয়াল থকাৰ বিপৰীতে কিছুমান পৰিয়ালত এজনো চৰকাৰী চাকৰিয়াল নাই। যিমান সম্ভৱ অধিক পৰিয়ালত চৰকাৰী চাকৰিৰ উপস্থিতি নিশ্চিত কৰাৰ জৰিয়তে চৰকাৰী নিযুক্তিত সামাজিক সমতাৰ বাতাবৰণ সৃষ্টি কৰা হ'ব। আৰু এনে দৃষ্টিকোণ আগত ৰাখি মই ঘোষণা কৰিবলৈ পাই আনন্দিত হৈছোঁ যে এই নিযুক্তি প্ৰক্ৰিয়া অব্যাহত ৰখাৰ সময়ত আমাৰ চৰকাৰে সামাজিক সমতা প্ৰতিষ্ঠাৰ ওপৰত গুৰুত্ব আৰোপ কৰিব। আৰু সেয়েহে আমি যিসমূহ পৰিয়ালত চৰকাৰী বা ৰাজহুৱা খণ্ডত এজনো চাকৰিয়াল নাই, তেওঁলোকক সুবিধা দিয়াৰ অৰ্থে সিদ্ধান্ত লৈছোঁ যে তেনে প্ৰাৰ্থীয়ে মুঠ প্ৰাপ্ত নম্বৰৰ সৈতে 5% অতিৰিক্ত নম্বৰ লাভ কৰিব। তৃতীয় আৰু চতুৰ্থ বৰ্গৰ সকলো পদৰ নিয়োগ প্ৰক্ৰিয়াত প্ৰাৰ্থী বাছনিৰ গুণগত মানৰ সৈতে আপোচ নকৰাকৈ এই ব্যৱস্থা কাৰ্যকৰী হ'ব। এই উদ্দেশ্যে আমি চলিত বছৰতে এখন নতুন বিধেয়ক উত্থাপন কৰিম। এই নিযুক্তি প্ৰক্ৰিয়াৰ জৰিয়তে সৰ্বাধিক সংখ্যক পৰিয়ালক সামৰি লৈ আমি সামাজিক সমতা সম্ভৱ কৰিব বিচাৰিছোঁ। চৰকাৰী নিযুক্তিত সামাজিক সমতা, অধ্যক্ষ মহোদয়, আমি প্ৰায়ে লক্ষ্য কৰোঁ যে এটা পৰিয়ালত কেইবাজনো চৰকাৰী চাকৰিয়াল থকাৰ বিপৰীতে কিছুমান পৰিয়ালত এজনো চৰকাৰী চাকৰিয়াল নাই। যিমান সম্ভৱ অধিক পৰিয়ালত চৰকাৰী চাকৰিৰ উপস্থিতি নিশ্চিত কৰাৰ জৰিয়তে চৰকাৰী নিযুক্তিত সামাজিক সমতাৰ বাতাবৰণ সৃষ্টি কৰা হ'ব। আৰু এনে দৃষ্টিকোণ আগত ৰাখি মই ঘোষণা কৰিবলৈ পাই আনন্দিত হৈছোঁ যে এই নিযুক্তি প্ৰক্ৰিয়া অব্যাহত ৰখাৰ সময়ত আমাৰ চৰকাৰে সামাজিক সমতা প্ৰতিষ্ঠাৰ ওপৰত গুৰুত্ব আৰোপ কৰিব। আৰু সেয়েহে আমি যিসমূহ পৰিয়ালত চৰকাৰী বা ৰাজহুৱা খণ্ডত এজনো চাকৰিয়াল নাই, তেওঁলোকক সুবিধা দিয়াৰ অৰ্থে সিদ্ধান্ত লৈছোঁ যে তেনে প্ৰাৰ্থীয়ে মুঠ প্ৰাপ্ত নম্বৰৰ সৈতে 5% অতিৰিক্ত নম্বৰ লাভ কৰিব। তৃতীয় আৰু চতুৰ্থ বৰ্গৰ সকলো পদৰ নিয়োগ প্ৰক্ৰিয়াত প্ৰাৰ্থী বাছনিৰ গুণগত মানৰ সৈতে আপোচ নকৰাকৈ এই ব্যৱস্থা কাৰ্যকৰী হ'ব। এই উদ্দেশ্যে আমি চলিত বছৰতে এখন নতুন বিধেয়ক উত্থাপন কৰিম। এই নিযুক্তি প্ৰক্ৰিয়াৰ জৰিয়তে চাহ বাগিচাৰ শ্ৰমিকসকলে যাতে 3টা প্ৰজন্মৰ চাৰ্টিফিকেট দিব নালাগে, তেওঁলোকে সহজভাৱে যাতে ভূমিৰ অধিকাৰ লাভ কৰিব পাৰে, তাৰ বিষয়েও এই বাজেটত কোৱা হৈছে। চাহ বাগিচাৰ শ্ৰমিকৰ বকেয়া বিদ্যুৎ বিল পৰিশোধ কৰাৰ কথাও এই বাজেটত উল্লেখ কৰা হৈছে। লোকপ্ৰিয় গোপীনাথ বৰদলৈ ডাঙৰীয়া যেতিয়া অসমৰ মুখ্যমন্ত্ৰী আছিলে, তেখেতে ট্ৰাইবেল বেল্ট এণ্ড ব্লক অসমত আৰম্ভ কৰিছিল, যাতে জনজাতীয় লোকৰ ভূমিৰ অধিকাৰ সংৰক্ষিত হৈ থাকিব পাৰে। ৭৫ বছৰ পিছত অসমে হেৰিটেজ বেল্ট এণ্ড ব্লক আৰম্ভ কৰিব খুজিছে। জনজাতীয় ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ জেগাত এতিয়া হেৰিটেজ বেল্ট এণ্ড ব্লক হ'ব। তাৰ ফলত নাৰায়ণপুৰ মহাপুৰুষ মাধৱদেৱৰ জন্মভূমি, বটদ্ৰৱা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মভূমি,
বৰপেটা সত্ৰ আৰু তাৰ লগতে মাজুলীক আমি হেৰিটেজ বেল্ট এণ্ড ব্লকলৈকে ৰূপান্তৰ কৰিম, য'ত স্থানীয় লোক বুলি কওঁতে স্থানীয় খিলঞ্জীয়া লোকক বাদ দি আন কোনেও ভূমি ক্ৰয় কৰাৰ তাত অধিকাৰ নাথাকিব। অসম আন্দোলনৰ যি অৱধাৰণা আছিল আৰু যাক লৈ মানুহে বহু সময়ত চিন্তা কৰিছিল যে আমাৰ খিলঞ্জীয়া স্বাৰ্থৰ সুৰক্ষাৰ বাবে আমি কৰা সংগ্ৰামখন বিফল হ'ল নেকি, তাক আমি পুনৰ উজ্জীৱিত কৰি বিভিন্ন কাম হাতত লৈছোঁ। ডিলিমিটেশ্যন হৈ গ'ল, ডিলিমিটেশ্যনৰ পিছত আমি এতিয়া হেৰিটেজ বেল্ট এণ্ড ব্লকৰ যিটো ধাৰণা এই বাজেটত দিছোঁ, মই ভাবোঁ ই বহু দিনলৈ অসমীয়া জাতিৰ ঐতিহ্যমণ্ডিত সত্ৰ সংস্কৃতিসমূহ উদ্ধাৰ কৰাৰ ক্ষেত্ৰত সহায় কৰিব আৰু ভৱিষ্যতলৈ আমি হেৰিটেজ বেল্ট এণ্ড ব্লক আমি বৃদ্ধি কৰিবও পাৰিম, এনেকুৱা এটা ধাৰণাও আমি এই বাজেটত উল্লেখ কৰিছোঁ। পুলিচৰ হাউচিং, নিবনুৱা যুৱক যুৱতীলৈ 2 লাখ টকা মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰশীল অসম আঁচনিৰ অধীনত ঋণ আৰু ৰাজ সাহায্য, এই ধৰণে আমি নতুন নতুন চিন্তা এই বাজেটত সংযোজিত কৰিছোঁ। এই বাজেটত আন এটা উল্লেখনীয় দিশ হ'ল বানপানী। বানপানীৰ সৈতে যুঁজাৰ বাবে ইমান দিন মথাউৰি নিৰ্মাণে আমাৰ একমাত্ৰ অস্ত্ৰ আছে। প্ৰথমবাৰৰ বাবে আমি চিন্তা কৰিছোঁ যে গুৱাহাটীৰ পানী, ব্ৰহ্মপুত্ৰৰ পানী যদি আমি দীপৰ বিলত ধৰি ৰাখিব পাৰোঁ বানপানীৰ সময়ছোৱাত, মৰিগাঁৱৰ পানী যদি আমি চাৰণ বিলত ধৰি ৰাখিব পাৰোঁ, যি আমাৰ প্ৰাকৃতিক ৰিজাৰ্ভিয়ৰবিলাক আছিলে, ৱেটলেণ্ড আছিলে, তাক যদি আমি ব্ৰহ্মপুত্ৰৰ পানী তালৈকে লৈ যাব পাৰোঁ, ধৰি ৰাখিব পাৰোঁ আৰু বানপানীৰ সময়ত যদি তাক আমি এৰি দিব পাৰোঁ, বানপানী পাৰ হৈ যোৱাৰ পিছত ই আমাৰ বানপানী নিয়ন্ত্ৰণৰ ক্ষেত্ৰত ই এটা নতুন এলিমেণ্ট আমাৰ মাজত যোগ হ'ব। এইবাৰ আমি পৰীক্ষা চলাইছিলোঁ, দীপৰ বিলত এইবাৰ আমি যথেষ্ট পানী ধৰি ৰাখিছিলোঁ। ইয়াৰ ফলত আমাৰ ব্ৰহ্মপুত্ৰৰ বানপৃষ্ঠ কিছু হ'লেও হ্ৰাস হৈছিল। এইবাৰ আমি নতুন এটা ধাৰণা আনিছোঁ যে 7টা এনেকুৱা বিলত আমি ব্ৰহ্মপুত্ৰৰ পানী আমি ধৰি ৰখাৰ চেষ্টা কৰিম। যদি আঁচনি সফল হয়, পৰৱৰ্তী পৰ্যায়ত ইয়াক আমি আৰু আগুৱাব পাৰিম। নৰ্থ ইষ্ট স্পেচ এপ্লিকেশ্যন এজেঞ্চি নেচেক, যাৰ অধ্যক্ষতা ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই কৰে, তেখেতে আমাক, সেই সংস্থাটোৱে আমাক এই পৰামৰ্শ দিছিলে। এই পৰামৰ্শ আমি ৰূপায়ণৰ দিশত আগবাঢ়িছোঁ। ৰাজ্যৰ গ্ৰাম্য অৰ্থনীতিত কণী, মাংস আৰু মাছৰ ক্ষেত্ৰত আত্মনিৰ্ভৰশীল হোৱাৰ বাবেও এই বাজেটত যথেষ্ট নতুন কথা কৈছে। দৰিদ্ৰ লোকসকলৰ স্বাস্থ্য সেৱা আৰু অসম মালাৰ দৰে আঁচনিৰ জৰিয়তে কমিউনিকেশ্যনৰ এটা পৰিৱৰ্তনৰ বিষয়ে বাজেটত উল্লেখ কৰা হৈছে। আপোনালোকে জানি ভাল পাব যে লোক নিৰ্মাণ বিভাগৰ ৰোড এছেট বৰ্তমান 50,000 কিলোমিটাৰলৈকে বৃদ্ধি হৈছে আৰু অসমত যোৱা 2 বছৰত আমি প্ৰতিদিনে 12 কিলোমিটাৰ নতুন ৰাস্তা আমি নিৰ্মাণ কৰিছোঁ। তাক আমি আৰু আগুৱাই লৈ যাব পাৰোঁ। আইকনিক ষ্ট্ৰাকচাৰৰ কথা কোৱা হৈছে, অমৃতকালৰ স্বপ্ন। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নতুন ভৱন, গুৱাহাটী মেডিকেল কলেজৰ নতুন ভৱন, কনকলতা বিশ্ববিদ্যালয়, কাজিৰঙাৰ হেৰিটেজ উদ্যান, আমি নৱপ্ৰজন্মৰ বাবে, আমাৰ পিছৰ প্ৰজন্মৰ বাবে, যিসকল আজিও মাতৃৰ গৰ্ভত আছে বা প্ৰসৱ হোৱা নাই, যাক আমি অমৃতকালৰ সন্তান বুলি কৈছোঁ, তেওঁলোকৰ বাবে অমৃতকালৰ আইকনিক প্ৰজেক্ট এই বাজেটত আমি উল্লেখ কৰিছোঁ। এই ধাৰণাবিলাকে অসমক এখন বিকশিত ৰাজ্যলৈ ৰূপান্তৰ কৰিব আৰু এনে এখন সুন্দৰ বাজেট বিধানসভাত উত্থাপন কৰাৰ বাবে মই বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। This budget will take Assam to a 10 lakhs crore economy. As of now, we are 6.43 lakhs economy.
but the kind of capital investment we have proposed in this budget, soon Assam will become a 10 lakh crore economy. That is our intention and we are working towards that. Opposition says that your budget is a bit conservative, but you have focused on tea garden workers, on mitigation of flood. How do you describe this budget? I mean, this is one of the budget which can be considered as a path-breaking budget, because there are so many new concepts. Nobody has talked about heritage belt and block. Everybody has done agitation. Everybody has talked so far about identity crisis of Assamese people, but nobody has offered solutions so far. So for the first time, this government is offering solution. We are not talking about problem. Last 20 years we have spoken about problem without solution, but this government is now talking about solution. Whatever it is, delimitation of constituency, creation of heritage belt and block, and so on and so forth. We are talking about solution. That is important. People has talked about flood problem. People says declared as a national problem, but declaration will not resolve the flood issue. We are trying to do concrete things to solve the flood issues of Assam. For the first time, people has talked about employment. People said that we need employment, but nobody was offering employment. This government is offering employment. People said women should be empowered, but how they are to be empowered? Nobody has done that. But this government is not talking, but this government is trying to set an example for our future generation. The kind of capital investment we are proposing, the way Assam economy is growing 15 to 19% every year, I think there cannot be a better budget than this. So this was also announced organized the global investor. In November, we had a first round of Advantage Assam during the last government. So after 5 years, we are going to organize second Advantage Assam Economic Conclave, which we will organize in November 2024. Mr. Chief Minister, you have this year's budget is very futuristic budget with also budget allocation for research on artificial intelligence. Can you throw some light, because Assam is... You see, so far we never talk about Industry 4.0 revolution. I have traveled across the state. Many of our students has not heard about artificial intelligence. Many of our students has not heard about many new things like, you know, augmented reality and machine learning. They have not heard even. So I realize that Assam cannot be a backward state. So we are working so that our ITI start giving training to Industry 4.0 requirement, and we also set up artificial intelligence center, etc., so that Assam can also become a leading state on fulfilling requirement of Industry 4.0 revolution. So this budget also talking about the green growth, the greener Assam. Prime Minister is giving lot of focus on solar rooftop. So this budget has made compulsory that anybody who will develop in Assam real estate project, solar rooftop will be compulsory. Without solar rooftop, you cannot have any real estate project in Assam. Further, we have also talked about replacing Guwahati's public transport with electric buses. We have also talked about almost 3,000 megawatt solar power. We are going to complete Kopili Hydel project by June this year. So green is one of our most dearest concept, which we have espoused in our budget very, very strongly. Does this budget also touches the Prime Minister's vision of reform and transform? This budget, we have taken inspiration from the Prime Minister's inspiration for Amrit Kal. So we have drawn heavily from his visions of Amrit Kal. So obviously, India will not have Amrit Kal without performance. You cannot live like an idle state. You cannot live without being a contributory state. First time Assam has said that we will not be a dependent state. When India will become 5 trillion economy,
Assam cannot be a dependent state. We have to be a contributory state. So this budget has said, yes, we will contribute whatever little we can do for the growth of nation. Time has passed, time has elapsed, where we only make complaint and we do not contribute to the nation growth. We only ask money from Delhi without giving back to Delhi. So we have said no, Assam cannot be a dependent state. Assam will contribute towards the vision of Prime Minister, whatever little we can do or whatever little we can contribute, but we are going to contribute, we will no longer be a dependent state. That is the loud and strong message which you can take out of this budget. Assam cabinet has discussed both UCC and polygamy bill, but we were following polygamy. Uttarakhand has passed UCC. So we are now working on aligning both so that we can prepare a robust legislation. We are working on that. But meanwhile, Assam cabinet has passed a very important legislation in last cabinet prohibiting healing. Healing is a very, very dicey subject which is used to convert tribal people. So this bill we are going to pilot because we believe that religious status quo is very, very important. Whoever is Muslim, let them be Muslim. Whoever be Christian, let them be Christian. Whoever is Hindu, let them be Hindu, so that a proper balance can be achieved in our state. So we want to curb evangelism in Assam. So in that direction, the banning of healing, the act which we have passed in the last cabinet, will be a very, very important milestone. You are talking about aligning the polygamy bill and the UCC. How you are going to bring about that? Our expert committee will now sit, because Assam was working on polygamy. UCC became a new thing. Now UCC is only banning polygamy, making it a civil offense. But we were thinking of making polygamy a criminal offense. So now country need a uniform policy. So we are going to align this, and for that I will have a round of discussion with my central leadership also, that which direction we should go. So we are going to send 25,000 pilgrims to Ayodhya